পশ্চিম গুৱাহাটী সমষ্টিৰ ৰাণী ফলাগাঁও গাঁও পঞ্চায়তৰ অধীনৰ দক্ষিণ ফলাগাঁও গাঁও পঞ্চায়তৰ অন্তৰ্গত হোলমাৰী গাৰুপাৰা পুৰাণবাৰী কুমাৰবাৰী অঞ্চলৰ সুলভ মূল্যৰ দোকানী তথা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ একান্ত সমৰ্থক কমলা ৰাভাই সংঘটিত কৰা চৰম দুৰ্নীতিয়ে অঞ্চলটোৰ সুলভ মূল্যৰ একাংশ গ্ৰাহকৰ মাজত তীব্ৰ ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছে। যাৰ বাবে আজি অঞ্চলটোৰ একাংশ ভুক্তভোগী পুৰুষ মহিলা কমলা ৰাভাৰ বিৰুদ্ধে সৰব হৈ পৰি ক্ষোভ উজাৰে। অঞ্চলটোৰ একাংশ লোকৰ অভিযোগ অনুসৰি ভয়ভাবুকি চলনা প্ৰবঞ্চনাৰে দীৰ্ঘদিন ধৰি সুলভ মূল্যৰ দোকানীলৈ বুলি চৰকাৰে যোগান ধৰা চাউলকে ধৰি বিভিন্ন সামগ্ৰী দিয়াৰ নামত গ্ৰাহকৰ মাজত অনিয়ম চলাই অহা ঘটনাত আজি সৰব হৈ পৰে অঞ্চলটোৰ একাংশ পুৰুষ মহিলা। লেখোতে কিন্তু 15 কিলোই লিখে তিনজনৰ, তাৰ ডিংতে কিন্তু 1 কিলোকে কাটে। কাৰণটো কি কাৰণত কাটে আমি সেইটো গম নাপাওঁ। ক'ব লাগে কি কাৰণত কাটে, আৰু কয় কি আমাক গ'লে গাড়ী ভাড়া লাগে। গাড়ী ভাড়া কিন্তু চৰকাৰৰ পৰাই দেই। সিহঁতক যিটো কণ তেলৰ কাঠ চাউল ল'ব যায় সমবায়ৰ পৰাই দেই কিন্তু সিহঁতক হেৰি ভাড়াটো। আমাক আমাৰ ইয়াৰ পৰা কি কাৰণত কাটে সেইটোহে লাগে। আমাক পইচা লয় 500 টকা লাগে নাম ভৰালি। সুলভ মূল্যৰ এজেণ্ট তথা সুলভ মূল্যৰ এজেণ্ট সন্থাৰ সভাপতি কমল ৰাভাই গ্ৰাহক ৰাইজৰ কোনো অভিযোগৰ প্ৰতি গুৰুত্ব নিদি ৰাজনৈতিক প্ৰতাপ দেখুৱাই নিজৰ খেয়াল খুচি মতে গ্ৰাহকৰ নামত চৰকাৰে যোগান ধৰা চৰকাৰী চাউলৰ নামত বৰ্তমান লুণ্ঠন কৰি গৈছে। গ্ৰাহকৰ প্ৰাপ্য চাউলৰ পৰিমাণৰ ওপৰত ভিত্তি কৰি 1-2 কেজিকৈ চাউল কমকৈ দি অহাৰ অভিযোগ উত্থাপন হৈছে। গ্ৰাহকৰ পৰা এইদৰে চাউল কৰ্তন কৰাই নহয়, নতুন কাৰ্ড সংযোগৰ নামত 500-6 হাজাৰ পৰ্যন্ত টকা সংগ্ৰহৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলস্থ গ্ৰাহকসকলে। লগতে দুই এজনে তেওঁৰ বিৰুদ্ধে হেল্পলাইনতো অভিযোগ দিছে। মুঠতে এই অঞ্চলটোত কমল ৰাভাই চলাই গৈছে একনায়কত্ববাদ লুণ্ঠন ৰাজ। আপোনাৰ আমাৰ আগত আছিল পশ্চিম গুৱাহাটী সমষ্টি, বৰ্তমান হ'ল আমাৰ পলাকবাৰী সমষ্টি। এতিয়া আমাৰ এইটো দক্ষিণ কামৰূপ ভোলাগাঁৱৰ কণ্ট্ৰল দোকান, যোন দোকানীৰ নাম হ'ল কমলা ৰাভা, তেখেতে বহুত দুৰ্নীতি কৰি আছে। এতিয়া প্ৰত্যেক ৰেচন কাৰ্ডৰ বাবদ 1 কিলো 1/2 কিলোকৈ চাউল কাটি আছে প্ৰত্যেক ঘৰৰ মানুহেৰে। এতিয়া মানুহখিনি ওলাই অহাত অকণমান হেৰি কৰি আছে, ভয় কৰি আছে। এনেকৈ কয় কিছুমানৰ ৰেচন কাৰ্ডো বন্ধ কৰি দিম কয়, ঠিক তেনেকৈ। এতিয়া মোৰ ক্ষেত্ৰতে এতিয়া ৰেচন আনিলোঁ 1/2 কিলো চাউল কাটিছে, আৰু আগতে কাৰ্ড এখন আছিলে, মইতো ডিচি বুল মানুহ হয়, কাৰ্ডখন আছিলে, কাৰ্ডখন কেঞ্চেল কৰিলে। এতিয়া মই নতুন কাৰ্ড বনালোঁ, জাষ্ট মই নতুন কাৰ্ড বনাইছোঁ। সেই নতুন কাৰ্ড বনোৱাৰ নামতো তেখেতে 500 টকা মোৰ পৰা লৈছে, অহা যোৱা খৰচ বুলি, যাতায়ত খৰচ বুলি লৈছে এইটো আমি গাঁৱত যোৱাৰ কাৰণে। সেইটো মই দিয়াত অমান্তি আছিলোঁ, কিন্তু তেখেতে আৰু দিবই লাগিব বুলি নতুন কাৰ্ড বনাইছে। এতিয়া শুনিছোঁ গাঁৱৰ পৰা কিছুমানৰ 5,000, কিছুমানৰ 6,000, এইটো ডিমাণ্ড কৰি পইচা লৈছে। আৰু এতিয়া যদি নাম এজন যদি ভৰাব লগা হয়, নতুন ব্যক্তিৰ নাম ভৰাব লগা কাৰ্ডত ভৰাব লগা হয়, তেখেতৰ পৰা 500-600 টকা এনেকৈ যাক যেনেকৈ পাৰে তেনেকৈ লৈ আছে। নিউজ ডেস্ক রিপোর্ট, প্রাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।